জীবন খোঁজা বলে মোৰ চৰ্তবিলাকৰ ভিতৰত এইটোৱে প্ৰথম চৰ্ত যে আমাৰ মাজত হোৱা কথা বতৰাবোৰ বিভানে যাতে কেতিয়াও গম নাপায়। চাই থাকা, তোমাৰ মায়ে পতাজলত এদিন নিজেই ফচিব। আনিব কাৰোবাক নিজৰ আঙুলিত নচুৱাম বুলি, কিন্তু সময়ে ওলোটাহৰ মাৰিব। কিন্তু মই যেতিয়ালৈকে অনুমতি নিদিওঁ তেতিয়ালৈকে তোমাৰ ছোৱালী সন্তানৰ মাক হ'ব নোৱাৰিব। মই জানো দেউতা, তুমি এইখন বিয়াৰ বাবে কেতিয়াও মান্তি নহোৱা। মই তাৰো পছন্দ হৈছে, দুয়োটাই কথা পাতি ভাল পালে আৰু মোৰো পছন্দ হৈছে, গতিকে আপুনি আৰু ছোৱালী চাই ফুৰিব নালাগে। হেল্ল', তোমাৰ মিছামতা স্বভাৱটো নগ'ল নহয় আৰু। এইমাত্ৰ বিভানক ফোন কৰিছিলোঁ, সি ছোৱালী পছন্দ কৰিব দূৰৰ কথা, সি ছোৱালীয়ে দেখা নাই। চোৱা, তোমাৰ মতেই ছোৱালী চোৱা। নাচাওঁ মই তাৰ বাবে ছোৱালী, কিন্তু এটা কথা মনত ৰাখিবা, মোক মোৰ নাতিৰ সুখ লাগে। আৰু যদি কিবা কাৰণত তুমি পছন্দ কৰি দিয়া ছোৱালীৰ লগত মোৰ নাতিৰ দুখ হয় নহয়, তাৰ কাৰণ তুমিয়েই হবা, আৰু সেই দুখ মোৰ পাতি ল'বলৈ সাজু থাকিবা। মোৰ ল'ৰাৰ সুখ মই কিবা ছোৱালী পছন্দ কৰিছে, নিশ্চয় তাইৰ নিচিনাই হ'ব। আমি ছোৱালী কিয় বিচাৰি আছো? ছোৱালী দেখোন চকুৰ আগতে আছে, বিভানৰ বাবে মূৰ্চনাই উপযুক্ত। মাকে বেয়া পালে কি হ'ল? ভাল ছোৱালী এজনীক হাতৰ পৰা যাব দিব নোৱাৰি নহয়। মইতো বিভানৰ বিয়া মূৰ্চনাৰ লগতে পাতি দিম, এতিয়াও ঘৰৰ মুৰব্বী জীয়াই আছো, চাওঁ কাৰ ক্ষমতা আছে মোক বাধা দিয়াৰ।
ন মামী অ মা মই যদি কেতিয়াবা নাথাকো দেউতাৰ লগত থাকিব পাৰিবা মা তুমি একো কলৈ যোৱা নহয় মানে কেতিয়াবা কৰবা যাব লগা হলে পাৰিম তেতিয়া কিন্তু দেউতাৰ যত্ন লব লাগিব পাৰিবানে মই একো দেউতাৰ যত্ন কিয় লব লাগে দেউতাইহে মোৰ যত্ন লয় মানুহ যেতিয়া বুঢ়া হয় তেতিয়া সৰু ল'ৰা ছোৱালীৰ নিচিনা হৈ পৰে সৰুতে তুমি যেনেকৈ দেউতাৰ হাতত ধৰি খোজকাঢ়িছিলা পিছত দেউতাই তেনেকৈ তোমাৰ হাতত ধৰি খোজকাঢ়িব লাগিব হ'ব মা ভগৱানে মোক এটা সুযোগ দিছে পিতৃ মাতৃৰ ঋণ পৰিশোধ কৰাৰ মই এইখন বিয়াত বহিবলৈ সাজু হৈছো বহুত ভাবিলো মই কথাবোৰ তোমাৰ জীৱনত আন ছোৱালী আহিলে আমাৰ সম্পৰ্ক শেষ হ'ব কোনো ছোৱালীৰ দুখৰ কাৰণ মই হ'ব নিবিচাৰোঁ নামানো মই সেইবিলাক চৰ্ত মুঠতে সেইখন ঘৰলৈ মই মোৰ ছোৱালীক বিয়া নিদিওঁ মোৰ কৰ্মৰ পৰিণাম তাই কিয় ভুগিব ছোৱালী মানুহ অলপ সময় লাগে নাজানা নেকি মায়ে সুধিছিল মোক বিভানক লগ কৰিবলৈ যাওঁ নেকি মই মিছা মাতিলো কি হ'ল চোৱা বিভান আমাৰ বন্ধুত্ব সেই দিনটোলৈ থাকিব যিদিনালৈ তোমাৰ বিয়া নহয় বহুত ভাবিলোঁ মই কথাবোৰ তোমাৰ জীৱনত আন ছোৱালী আহিলে আমাৰ সম্পৰ্ক শেষ হ'ব কোনো ছোৱালীৰ দুখৰ কাৰণ মই হ'ব নিবিচাৰোঁ প্ৰস্তাৱটো মানিলো প্ৰথম কথা ল'ৰাজন ভাল সেই কথাটো তয়ো জানা আৰু তোৰোতো এটা ইচ্ছা আছিল তেনেকুৱা এখন ঘৰলৈ নমামীক বিয়া দিয়াৰ কি কথা কৈছ এইবোৰ তই চৰ্তকেইটাৰ কথা পাহৰিলি নেকি তই মোৰ বন্ধু নে শত্ৰু মই তোৰ ভাল বন্ধুৰ কাৰণেই তেনেকৈ কৈছোঁ এটা কথা মনত ৰাখিবি আজি যদি তোৰ কিবা এটা হৈ যায় সেই মানুহখিনিয়ে এৰি নিদিয়ে তোৰ পইচা ধাৰ কৰিছিলি তই কিন্তু ভুগিব লাগিব নমামীয়ে তাইৰ কি অৱস্থা হ'ব তই এবাৰ ভাবিছনে আৰু সেয়াতো বাদেই দে বিয়া দিব পাৰিবি তাইক সামৰ্থ আছে তোৰ বিয়া দি উলিয়াই দিয়াৰ নমামী অলপ মনত দুখ পাব কিন্তু তাইৰ ভৱিষ্যত জীৱন সেইখন ঘৰত সুৰক্ষিত হ'ব তই কি ভৱিষ্যতৰ কথা কৈছো বাইদেউ বোৱাৰী বিচৰা নাই নহয় বিচাৰিছে নিজৰ ইচ্ছাত নচুৱাব পৰা এটা পুতলা বৰ্তমান সমাজত সচৰাচৰ যিটো ঘটি আছে বাইদেউৰ মনত সেইকাৰণে ভয় সোমাইছে যে বিয়াৰ পিছত নমামীয়ে ল'ৰাক তেওঁৰ পৰা আঁতৰ কৰি লৈ যাব কিন্তু আমাৰ নমামীটো তেনেকুৱা নহয় বিয়াৰ পাছত শাহুৱেকৰ মন সলনিও হ'ব পাৰে তই নাজান বাইদেউ কিন্তু মই জানো তেওঁ কৰিম বুলি কৈছে যেতিয়া সেয়া কৰিবই তাৰমানে তই নামান নামানো মই সেইবিলাক চৰ্ত মুঠতে সেইখন ঘৰলৈ মই মোৰ ছোৱালীক বিয়া নিদিওঁ মোৰ কৰ্মৰ পৰিণাম তাই কিয় ভুগিব মৰমৰ ছোৱালীও তাই মোৰ জানি বুজি মই তাইক দুখৰ মাজলৈ ঠেলি দিব নোৱাৰোঁ
খুড়া, তোমার কথামতে মই মোৰ ফালৰ পৰা সম্পূৰ্ণ চেষ্টা কৰিলোঁ, কিন্তু দেউতাক মান্তি কৰাব নোৱাৰিলোঁ। আপুনি যে চেষ্টা কৰিলে তাৰ বাবে বহুত ধন্যবাদ। চিন্তা নকৰিব, দেউতা মান্তি হ'ব, মই মান্তি কৰাম দেউতাক, আৰু আপোনাৰ পইচা আপুনি সময়ত পাই যাব। চৰ্তবিলাক মানি লব নোৱাৰিম। কিন্তু বাইদেউ, আপোনাৰ প্ৰতিটো বিপদত মই যেনেকৈ আছোঁ, এইবাৰ থাকিম। মই আপোনাক কথা দিছোঁ, আপোনাৰ বাবে যোগ্য বোৱাৰী মই নিশ্চয় বিচাৰি উলিয়াম। কোনোবা নহয় কোনোবা নিশ্চয় ওলাব, আপোনাৰ চৰ্তবোৰ মানি আপোনাৰ বোৱাৰী হ'ব। আহোঁ। দেউতাক মান্তি কৰোৱাৰ দায়িত্ব মোৰ, আপুনি কেৱল আপোনাৰ কথাত অটুট থাকে যেন। আহিব দেচোন তাই বোৱাৰীক, কাঢ়ি নিব তাইৰ ল'ৰাক তাইৰ পৰা। তুমি কালি মই আপোনাৰ আৰু দেউতাৰ মাজত হোৱা সকলো কথা শুনিছোঁ। চিন্তা নকৰিব, মই আপোনাৰ চাৰিওটা চৰ্ত মানিবলৈ সাজু আছোঁ। আপুনি দিয়া কথা অনুসৰি যদি মোৰ দেউতাক ঋণমুক্ত কৰি দিয়ে, বিনা সংকোচেৰে মই এই বিয়াত বহিম। দেউতাৰ মুক্তিৰ বিনিময়ত মই বন্দী হ'বলৈ সাজু আছোঁ। কিন্তু তোমাৰ দেউতাইতো এইমাত্ৰ কৈ গ'ল তেওঁ মান্তি নহয় বুলি। দেউতাক মান্তি কৰোৱাৰ দায়িত্ব মোৰ, আপুনি কেৱল আপোনাৰ কথাত অটুট থাকে যেন। আহিছোঁ। পেহী,
পাহিছ রতন? অলপ গা ভাল পাইছা নে পেহি? কতনো ভাল পাম। এবার লড়াটোর মুখখন চাব পারিলে জমে নিলেও কোনো কথা নাই। এই বোয়ারিজনীয়ে খালে মোর লড়াটো। তাইর অত্যাচার সহিব নোৱাৰি কলৈ বা গুচি গল মোর লড়াটো। আজি আজি কিমান বছর হল তাক নেদেখা। এটা দিন এনে যোৱা নাই যিটো দিনত মই তাক মনত পেলাই লগত ডাকে আছো। হব দিয়া পেহী, এইবোৰ কথা এতিয়া পাহৰি যোৱা। কেনেকৈ পাহৰো মই? ন মাহ গৰ্ভত ৰাখি জন্ম দিছো। কোনো মাতৃয়ে নিজৰ সন্তানক পাহৰিব নোৱাৰে। ভুগিব, বুঝিছ? তাইও ভুগিব। মোর লড়াক যেনেকৈ মোর পৰা আঁতৰ কৰিছে, তাইৰ লড়াও আঁতৰ হব তাইৰ পৰা। তাইও কান্দিব লাগিব মোৰ দৰে। আহিব দেচোন তাই বোৱাৰীক, কাঢ়ি নিব তাইৰ লড়াক তাইৰ পৰা। লড়া সদায় মোরেই হয়ে থাকিব। মরমে আজীবন বিচারে আল ফুলে সাবতি জীবন সজাবলে। হঠাতে কি হয় সপোনো হেৰা।